এটা ইস্যুতে চাৰি দশমক এড কৰিছো ৰ। হেপ্পী নিউ ইয়াৰ ব্ৰ। হেপী নিউ ইয়াৰ, হেপী নিউ ইয়াৰ। কি খবৰ, ভালনে? ভাল ভাল, তোমাৰ কোৱা? একদম ফাৰ্ষ্ট ক্লাছ। এই মজা, আজি ক'লো যোৱা নাই নেকি? কতো যোৱা নাই, মানে প্ৰগ্ৰেম এটা আছিলে, মানে এঠাইত যাম বুলি ভাবিছিলো, এটা সৰু শ্বৰ্ট ব্লগ এটা বনাম বুলি ভাবিছিলো, কিন্তু যোৱা নহল এতিয়াও, মানে মাইনাৰ কাৰণে এতিয়ালৈকে ওলাবই পৰা নাই ঘৰৰ পৰা। হয় নেকি? তোমাৰ ভিডিঅ'বোৰ চাই থাকো, খুবেই ভাল লাগে, এণ্ড খুব ধুনীয়া ব্লগবোৰ বনোৱা, এণ্ড খুব ভাল লাগে। সেই ইম্প্ৰেশ্যন সেইবোৰ লৈ কেনে, সেইবোৰ ভাবি কেনে, মানে আমিও অলপ অলপ লাহে লাহে আগবাঢ়ি গৈ আছো, চাওঁ কলৈ পাওঁ। মোৰ পেজটো অলপ ফল' কৰি দিব পাৰিলে, সৰু পেজ নিশ্চয় কৰি দিম। কি বুলি আছে? এইটো শাহিদ অসম বুলি আছে। শাহিদ অসম ন? কৰি দিম কৰি দিম, ঠিক আছে। আৰু কোনোবাই যোনসকলে ৰাইজে চাই আছে, শাহিদ অসম আমাৰ ককাতে ভিডিঅ' বনায়, আপোনালোকে পেজটো ফল' কৰি দিব, তেতিয়া অলপ উৎসাহ পাব, নতুন বছৰ নতুন উদ্যমেৰে ভিডিঅ' বনাব, হয় নাই? থেংক ইউ, থেংক ইউ দেই, লাভ ইউ, লাভ ইউ, লাভ ইউ। মই গুৱাহাটী, গুৱাহাটী গুৱাহাটী নতুন কি হয়, গুৱাহাটী গুৱাহাটী জালুকবাৰী যে আছে, গুৱাহাটী জালুকবাৰী, জালুকবাৰী। তো গুৱাহাটী কিছুমান নজনা বস্তু যদি জানিবলৈ বিচাৰে, তেতিয়াহলে দাদা চেনেলটো লাইক কৰি দিয়ক আৰু ফলো কৰি দিয়ক। থেংক ইউ। আপোনাৰ নতুন বছৰটো ভালে হওক, আৰু সকলো ৰাইজকে, অসমবাসী ৰাইজক কৈছো, নতুন বছৰৰ শুভেচ্ছা জনাইছো, খুবেই ভালকৈ আগুৱাই যাওক। পুৰণা বছৰটো স্মৃতি, যদি বেয়া স্মৃতি কিবা আছে তেনেহলে সেইবোৰ পাহৰি যাওক, আৰু নতুন বছৰৰ নতুন সিদ্ধান্ত লৈ কেনে আগুৱাই যাওক, হয়নে? ভাল লাগিছে আপোনাৰ লগত কথা পাতি কেনে, বহুত ভাল লাগিছে মোৰ, এণ্ড বহুত আশা আছিলে। অহাৰ লগে লগে এটা প্ৰথম ৰিকুৱেষ্ট, প্ৰথম চালো আপোনাক, ৰিকুৱেষ্ট কৰিলো, লগে লগে একচেপ্ট কৰিছে, খুবেই ভাল লাগিছে। ঠিক আছে, আৰু আপোনাৰ নতুন বছৰ ভালে হ'লে যাওক, লগ পাই থাকিম, ঠিক আছে? ইনবক্সত মেছেজ কৰিব, কথা পাতিম। নিশ্চয় নিশ্চয় নিশ্চয়, ঠিক আছে। আজি মানে যিমান পাৰো সবৰ লগত মানে ভিডিঅ'ত অলপ অলপ কথা পাতিম, মানে এতিয়া আৰু যিহেতু মানে আজি মই ঘৰতে ভাত শাক খাইছো, আৰু মানে মোৰ ফেচবুক ফেমিলিৰ লগতে ভাত শাক খাওঁ বুলি সোমাইছো আৰু। অ'কে, থেংক ইউ, ঘৰতে ভাত খাই আছো। অ'কে, বাই বাই।